ইটো হল আৰু নিউ বৰ্ণ বিবি হেয়া এটো হল বয় হেদিন হৈছিল ছোৱালী সেই ফলিটো ব্লাড লাগি আছে ই আচ্ছা আছে বান কিয়া না এটো নতুন বৰ্ণ বিবি হৈছে আৰু এটো আজি লৰা হৈছে लड़का ना लड़की लड़का हुआ है लड़का देखो इतना जुखी वो कितना वजन 2.76 এইটো লৰা হৈছে ধুনীয়াকে কান্দিব কি চাই আছো কি লৈ যাব এতিয়া।